অসমৰ প্ৰত্যেকগৰাকী যুৱতী বোৱাৰীসকলৰ বাবে এই বিশেষ খবৰটি। আপোনালোকে বিভিন্ন কৰ্মসূত্ৰে বা চাকৰিসূত্ৰে ভাড়া ৰুমত আছে নেকি? যদিহে আছে তেনেহ'লে এই ভিডিঅ'টো চোৱাৰ পাছত আপুনিও হওক সাৱধান, যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে আপোনাৰ পত্নী, আপোনাৰ ভগ্নী নাইবা আপোনাৰ বান্ধৱীগৰাকী সুৰক্ষিত হৈ থাকিব পাৰে। এগৰাকী মহিলাৰ লগত যি ভয়ংকৰ কাণ্ড সংঘটিত হৈ গ'ল, যিটো কাণ্ডৰ পাছতে কেৱল ভাৰতবৰ্ষতে নহয় সমগ্ৰ বিশ্বতে এতিয়া খলকনি সৃষ্টি কৰিছে। এগৰাকী চাকৰিয়াল মহিলা অকলশৰীয়াকৈ পাই এটা ভাড়া ৰুমৰ ভিতৰত চাৰিজন উদণ্ডৰ যুৱকে ওৰে নিশা ধৰ্ষণ কৰে। শুনি হয়তো আপুনি আচৰিত হ'ব যে এই চাৰিজন যুৱকৰ গোটেইকেইজনে হৈছে সেই মহিলাগৰাকীৰ বন্ধু, আৰু সেই বন্ধুসকলৰ ভিতৰত আছে এগৰাকী বান্ধৱীও, যিগৰাকী বান্ধৱীয়ে সেই চাৰি যুৱকক সহায় কৰি দিছে সেই মহিলাগৰাকীক ধৰ্ষণ কৰিব বাবে। এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে আগ্ৰাত। শুনিবলৈ পোৱা মতে, অৰ্থাৎ আৰক্ষীয়ে কোৱা অনুসৰি, যিগৰাকী মহিলাক এই উদণ্ডৰ যুৱককেইজনে ধৰ্ষণ কৰিলে, সেই মহিলাগৰাকী কেইবছৰমান পূৰ্বে এটা MMS ভিডিঅ' প্ৰস্তুত কৰিছিল উলংগ অৱস্থাত, আৰু সেই ভিডিঅ'টো বাৰে বাৰে এই মহিলাগৰাকীক দেখুৱাই ব্লেকমেইলিং কৰি থাকে। আৰু দেৱালী অৰ্থাৎ 11 নৱেম্বৰ নিশা সেই ভিডিঅ'টো দেখুৱাই পুনৰ ভয় খোৱা সেই মহিলাগৰাকীক আৰু চাৰিজন যুৱক আৰু এগৰাকী বান্ধৱী মিলিয়ে এই মহিলাগৰাকীক, চাকৰি থকা এই মহিলাগৰাকীক ওৰে নিশা ধৰ্ষণ কৰে। তাৰ পাছত হোটেলখনৰ যি ছিকিউৰিটি গাৰ্ড আছিল, ছিকিউৰিটি গাৰ্ডে যেতিয়া দৰ্জাখন খোলে, চিঞৰি চিঞৰি মহিলাগৰাকীয়ে বাৰে বাৰে কয়, যিটো ভিডিঅ' আপোনালোকক আমি দেখুৱাব নোৱাৰোঁ, ফেচবুক হওক ইউটিউবতে হওক এইবিলাক কমিউনিটি গাইডলাইনৰ বাহিৰৰ ভিডিঅ', গাৰনো ভিয়ৰি উঠা ভিডিঅ', যিবিলাক ভিডিঅ' আপোনালোকক আমি স্পষ্টকৈ দেখুৱাব নোৱাৰোঁ। কিন্তু ক'বলৈ লৈছোঁ, যেতিয়া ছিকিউৰিটি গাৰ্ড আহিল চিঞৰ বাখৰ শুনি, ইতিমধ্যে মহিলাগৰাকীক ধৰ্ষণ কৰা হৈছে আৰু দৰ্জাখন ভাঙি যেতিয়া সোমাইছে, বাৰে বাৰে মহিলাগৰাকীয়ে চিঞৰিছে যে এই চাৰিজনে মোক ধৰ্ষণ কৰিলে, এই চাৰিজনে মোক শেষ কৰি পেলালে, মোৰ এটি কন্যা সন্তান আছে, মোৰ অৰ্থাৎ মোৰ বাৰে বাৰে কৈছে যে মোৰ সন্তান আছে, মোক বচাওক, মোৰ লগত অন্যায় নকৰিব, মোক মাৰি নেপেলাব। কিন্তু যেতিয়া আৰক্ষী আহিল আৰু আৰক্ষীৰ ওচৰত সকলোখিনি কথা জল জল পটপটকৈ ওলাই পৰিলে, মহিলাগৰাকী কেইবছৰমান পূৰ্বে এটা MMS বাৰে বাৰে সেই বন্ধুসকলে দেখুৱাই ব্লেকমেইলিং কৰে আৰু বাৰে বাৰে ধৰ্ষণ কৰিবলৈ চেষ্টা কৰে, আৰু অৱশেষত 11 নৱেম্বৰ তাৰিখে যিদিনা দেৱালী আছিল, সমগ্ৰ ভাৰতবাসীয়ে যেতিয়া দেৱালী উদযাপন কৰি আছিল, সেই নিশাই এগৰাকী মহিলাক চাৰি বন্ধু আৰু এগৰাকী বান্ধৱীয়ে মিলি লৈ উপজুপৰি ধৰ্ষণ কৰে। আৰু এই ভিডিঅ' বৰ্তমান সামাজিক মাধ্যমত যথেষ্ট ভাইৰেল হৈ পৰিছে। ইয়াৰ সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, কেইবাজনকো তদন্ত আৰম্ভ কৰিছে। সঁচাকৈ যদি আপুনি এগৰাকী মহিলা বা যদি আপুনি এগৰাকী যুৱতী যদি ভাড়া ৰুমত আছে কৰ্মসূত্ৰে, তেনেহ'লে সাৱধান হওক, নহ'লে আপোনাৰ লগতো ঘটিব পাৰে ভয়ংকৰ ঘটনা। বন্ধু বান্ধৱীক কাকৈ আজিৰ যুগত অন্ততঃ বিশ্বাস কৰিবলৈ যথেষ্ট টান। যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক। ধন্যবাদ। জয় অসম।